বড়ো জনগোষ্ঠীৰ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান বড়ো সাহিত্য সভা। নলবাৰী আৰু বাক্সা সীমান্তৱৰ্তী ধমধমাৰ গেলপেজাৰত 5 মাৰ্চৰ পৰা 7 মাৰ্চলৈ 3 দিনীয়াকৈ অনুষ্ঠিত হোৱা ধমধমা আঞ্চলিক বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তীৰ সোমবাৰে সফল সামৰণি কৰে। শনিবাৰে পুৱা 50খন পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ হোৱা অনুষ্ঠানটোত সাংস্কৃতিক কাৰ্যসূচীৰ লগতে বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপায়ণ কৰা হয়। दारिमिन दे जो आं दहैन बुंदों हांखोनि थाखायबो जोङो सोमावसारनो गोनां जादों। करनि दगां नाहि नामना। উল্লেখযোগ্য যে সোণালী জয়ন্তীৰ লগতে একেলগে নলবাৰী জিলা সাহিত্য সভাৰ 45 সংখ্যক অধিৱেশনখন অনুষ্ঠিত হয়। সোমবাৰে ধমধমা আঞ্চলিক বড়ো সাহিত্য সভাৰ সভাপতি ৰঞ্জন খাটলাৰীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা মুকলি সভাখনত এপছুৰ উপ সভাপতি ডঃ দীননাথ বসুমতাৰীৰ লগতে বিটিআৰৰ অধ্যক্ষ কাতিৰাম বড়ো, সাহিত্যিক অৰুণ দাসকে ধৰি ভালেকেইজন বিশিষ্ট ব্যক্তিৰ উপস্থিতিত বড়ো নৃত্য জনগোষ্ঠীয় কৃষ্টি সংস্কৃতিৰে সফল সামৰণি কৰে। প্ৰাইমাৰী বড়ো খাদ্য সভা আৰু নলবাৰী জিলা বড়ো খাদ্য সভা যেতিয়াভাৱে ধমধমা প্ৰাইমাৰী বড়ো খাদ্য সভায়ে সোণালী জয়ন্তী ইয়াতে উদযাপন কৰিছে গেলপেজাৰত, খুব গৌৰৱৰ কথা আৰু আনন্দৰ দিন যে সুদীৰ্ঘ দীঘলীয়া সময় বড়ো ভাষা আৰু সত্য কাম কৰি পেলাই বা বড়ো ভাষাক প্ৰচাৰ কৰি বড়ো খাদ্যক মানে এটা শক্তিশালী বা ৰিচৰ্চফুল কৰি পেলাই ধমধমা যি প্ৰাথমিক খাদ্য সভা আছে তেখেতসকলে আজি এটা সুন্দৰ ইয়াত মানে কাৰ্যসূচী সোণালী জয়ন্তী উদযাপন কৰিছে আৰু এইটো এদিনতে হৈ উঠা নাই। মানে যিবিলাক আমাৰ জ্যেষ্ঠ ব্যক্তিসকল আছে বা এই সংগঠনত যিবিলাকে কাম কৰি আহিছে তেখেতসকলক অৰিহণা, তেখেতসকলক পৰিশ্ৰম আৰু তেখেতসকলক যিখিনি মানে ভাষা আৰু খাদ্যৰ প্ৰতি তেখেতসকলৰ যিখিনি প্ৰেম আৰু মৰম আৰু স্নেহ সেইটো এটা আহি আহি আজি সোণালী জয়ন্তী উদযাপন কৰিবলৈ সুযোগ পাইছে। মই আশা কৰোঁ যে বিশ্বত বিভিন্ন জাতি জনগোষ্ঠীৰ যেনেকুৱা ভাষা খাদ্য বা মাতৃভাষা মাধ্যমৰ ভাষা আৰু খাদ্য যেনেকুৱা প্ৰচাৰ হৈছে বা প্ৰতিষ্ঠা হৈছে ঠিক তেনেধৰণে বড়ো ভাষা আৰু খাদ্য সদায় মানে উজ্জ্বল হৈ থাকক। অসমত মাতৃভাষা মাধ্যম বড়ো ভাষা বা অসমীয়া ভাষা বৰ্তমান মানে যি শিক্ষা চলি আছে ইয়াত যথেষ্ট সমস্যা এতিয়াও জৰ্জৰিত হৈ আছে। মাতৃভাষা মাধ্যমক যদি আমি চাবলৈ যাওঁ এতিয়া নতুন শিক্ষানীতি ৰাষ্ট্ৰীয় পৰ্যায়ত বা অসমত এইটো ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছে, তথাপিও আমি আজি দেখিবলৈ পাইছোঁ যে বড়ো মাধ্যমত বহুতো মানে বিদ্যালয়ত মানে শিক্ষক নাই আৰু বহুতো বিদ্যালয় ছাত্ৰ ছাত্ৰী নোহোৱাৰ কাৰণে এতিয়া মৰিবলৈ গৈ আছে, এমালগেমেশ্যন বা মাৰ্জাৰ কৰিবলৈ গৈ আছে। একেই সমস্যা মই অসমীয়া মাধ্যমৰ বিদ্যালয়তো দেখিবলৈ পাইছোঁ। তৎসত্ত্বেও অসম চৰকাৰে আজি মিচিং, ৰাভা, কাৰ্বি, তিৱা বা ডিমাচা বা মাৰ আৰু গাৰো বিভিন্ন ভাষাত মানে পঞ্চম শ্ৰেণী আৰু অষ্টম শ্ৰেণীলৈ মানে মাধ্যম হিচাপে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত আৰম্ভ কৰিবলৈ লৈছোঁ, আমি আদৰণি জনাইছোঁ। ভাষা আৰু খাদ্য এটা জাতীয় জীৱনত অবিচ্ছেদ্য অংগ আৰু ভাষা আৰু খাদ্য যদি আমি প্ৰচাৰ কৰিব নোৱাৰোঁ নৱপ্ৰজন্মক আমি কেতিয়াও মানে আগুৱাই লৈ যাব নোৱাৰিম আৰু তেখেতসকলক যি মস্তিষ্ক এইটো আমি বিকাশ কৰিব নোৱাৰিম। তো ইয়াৰ কাৰণে এটা সুস্থ আৰু সবল শক্তিশালী সমাজ আৰু জাতি যদি গঠন হ'ব লাগে তো ভাষা আৰু খাদ্য সদায়। আজি এই পূব গেলপেজাৰ, এই পূব গেলপেজাৰৰ ধমধমা প্ৰাথমিক বড়ো সাহিত্য সভা আৰু নলবাৰী জিলা বড়ো সাহিত্য সভাৰ ক্ৰমে সোণালী জয়ন্তী আৰু 45 সংখ্যক
ইয়াত অধিবেশন চলি আছে যোৱা তিনিদিন তিনিদিন ধৰি চলি আছে আৰু ইয়াত আজি মুকলি সভা এই মুকলি সভা ইয়াত অনুষ্ঠিত হৈছে। ইয়াত যিখিনি কাৰ্যসূচী যিখিনি মানে বড়ো সাহিত্য সভাৰ যিখিনি কাৰ্যসূচী আঞ্চলিক বড়ো সাহিত্য সভা আৰু জিলা বড়ো সাহিত্য সভা যি কাৰ্যসূচীটো ঠিকে থাকে চলি আছে। আজি যি মুকলি অধিৱেশন এই মুকলি অধিৱেশনত আমাৰ মুকলি সভাত অধিৱেশনত যিটো মুকলি সভা এই মুকলি সভাত যিখিনি আমি আলহীবিলাকক নিমন্ত্ৰণ দিছিলোঁ তেখেতসকলে আহিছে আৰু ইয়াত বড়ো সাহিত্য সভাৰ উপসভাপতি ডক্টৰ দীননাথ বসুমতাৰী ইয়াত উপস্থিত হৈছে আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো তেখেতক আমি এপইণ্টেড স্পীকাৰ নিৰ্দিষ্ট বক্তা হিচাপে আমি আমন্ত্ৰণ দিছিলোঁ আহি পাইছে আৰু আমাৰ স্থানীয় এই দমদমা অঞ্চলৰ ৰঙাফালি মজুলীয়া বিদ্যালয়ৰ প্ৰাক্তন প্ৰধান শিক্ষক অৰুণ দাস ডাঙৰীয়া ইয়াত উপস্থিত আছে আৰু সকলোৱে নিশ্চয় আজি যিখিনি তেখেতসকলৰ যি এটা বক্তা এই বক্তাই নিশ্চয় নতুন প্ৰজন্ম আৰু অহা আহি থকা যিখিনি মানে সময় এই সময়ৰ কাৰণে ভাল এটা উপযোগী বক্তা নিশ্চয় তেখেতসকলৰ পৰা। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নিউজ। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।